ফ্ৰেণ্ডছ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ব্লগ হিচাপে নহয়, আজিৰ ভিডিঅ'টোত মই অকণমান আপোনালোকৰ লগত কথা পাতিম বুলি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। পোনপ্ৰথমে আপোনালোকক বহুত ধন্যবাদ এনেকৈ মোক মৰমৰ আশীৰ্বাদ দিয়াৰ বাবে। আপোনালোকক ক'ব বিচাৰিছোঁ যে এয়া মোৰ গুগল এডচেন্স পিনটো আহিলে, দেখিছে নহয়, এয়া গুগল এডচেন্স পিনটো আহিলে। আচলতে কি জানেনে, ইউটিউব চেনেলটো যেতিয়া মই খুলিছিলোঁ বহুত বেছি আশা কৰি খুলিছিলোঁ, ব্লগবিলাক চাইছিলোঁ, বহুত বেছি ভাল লাগে চাই। ভাবিছিলোঁ ময়োচোন এনেকৈ এটা ইউটিউব চেনেল খুলিব পাৰোঁ, আগবাঢ়িব পাৰোঁ। সেইভাবে হাজবেণ্ডৰ বহুত ছাপোৰ্ট আছে। সেই ছাপোৰ্ট অনুযায়ী মই ইউটিউবত পোনপ্ৰথমতে শ্বৰ্টবিলাক দিছিলোঁ, য'ত মানাই সৰু আছিলে। সৰু থকাৰ সময়তে মই শ্বৰ্ট দুটামান আপলোড কৰিছিলোঁ। আৰু ইউটিউব চেনেলটো মই খোলাৰ প্ৰথম জাৰ্নিটোৱে আপোনালোকক আজি মই ক'বলৈ ওলাইছোঁ। আচলতে কি জানেনে, ইউটিউব চেনেলটো খুলিবলৈ মই কাৰোৱে সহায় লোৱা নাছিলোঁ। এনে মনতে ভাবিলোঁ ব্লগবিলাক চাই ময়ো এটা ইউটিউব চেনেল খোলোঁ। সেই বুলি ভাবিয়ে ইউটিউব চেনেল কেনেকৈ খোলে, কি কৰে, ইউটিউবত চায়ে মই প্ৰথমে চেনেলটো খুলিলোঁ। খোলাৰ পিছত মই দুটামান শ্বৰ্ট দিলোঁ। শ্বৰ্ট দি মই ভিডিঅ' দিবলৈ আৰু ইচ্ছা নোহোৱা হ'ল, কাৰণ ভিউজ নাহে। প্ৰথমতে মনটো বেয়া লাগে যেতিয়া এটা দুটা ভিউজ আহে, আৰু মনটো বহুত বেছি বেয়া লাগে। সেইকাৰণে ভিউজৰ কথা পাহৰি মই ভিডিঅ'টো তেনেকৈ ইউটিউব চেনেলটো থৈ দিলোঁ। এনেকৈ মোৰ 7 মাহ 8 মাহ যেতিয়া ইউটিউব চেনেলটো থাকিলে, এদিন হাজবেণ্ডে ক'লে, ভিডিঅ'বোৰ বনাই থাকি দেখোন মিছামিছি মোবাইলতে ষ্ট'ৰেজ ভৰ্তি কৰিছা, তাত কৰি তুমি এটা কাম নকৰা কিয়, ইউটিউবততো আকৌ আগবাঢ়িব পাৰা। সেনেকৈ ক'লে। সেনেকৈ কোৱাৰ লগে লগে মই ভাবিলোঁ প্ৰথমে এটা আমি ব্লগ দিওঁ, হয়তো আপোনালোকে মোৰ চেনেলটোত গৈ দেখিব যে এটা ব্লগৰ পিছত মই বহুত দিন মানে ভিডিঅ' দিয়া নাছিলোঁ। তাৰপিছত মই এটা ব্লগ দিছিলোঁ। ব্লগটোত মই বেলেগ পোৱা নাছিলোঁ, কিন্তু ছাবস্ক্ৰাইব অন্ততঃ মোৰ 100 হৈছিলে। যেতিয়া মই শ্বৰ্টকেইটা দিছিলোঁ, মাত্ৰ 2টা ছাবস্ক্ৰাইব আছিলে, মোৰ হাজবেণ্ড আৰু মোৰ ভণ্টি। তাৰপিছত যেতিয়া মই ব্লগটো দিলোঁ, 100 ছাবস্ক্ৰাইবাৰ হোৱাৰ লগে লগে মোৰ মনটো বহুত বেছি ভাল লাগি ভাবিলোঁ আকৌ মইচোন লাহে লাহে মই ইউটিউব চেনেলটোত পুৰা ধুনীয়াকৈ কাম কৰিবলৈ ল'লোঁ মতে ভিডিঅ'বিলাক দিব ল'লোঁ। কিন্তু কি কৰিব, ভিউজ নাই, ছাবস্ক্ৰাইবাৰ নাবাঢ়ে। আনহাতে যাক লগ পাওঁ, যাক ক'ব পাৰোঁ, তাক কওঁ বাৰু এটা ইউটিউব চেনেল আছে, ছাবস্ক্ৰাইব কৰিবি। কিন্তু তেনেকৈ ভালো নালাগে যেতিয়া ইউটিউব চেনেলটো খুলি যাব, যদি ভিউজ নাথাকে, কিবা নাথাকে, লাজ পোৱা যেনো হয়। আত্মীয়তাৰ ওচৰততো লাজ পোৱাটো খাটাঙে। কিছুমান কামত যদি আগবাঢ়িব লাগে, আত্মীয়তাই প্ৰথমতে লাজ দিয়ে। সেইকাৰণে কিন্তু হাজবেণ্ডৰ হেইত মই বহুতখিনি আগবাঢ়িলোঁ। এনেকৈ মই ভিডিঅ'বিলাক দি থাকোঁ আৰু এটা আশাতে ইউটিউব চেনেলটো এদিন আগবাঢ়িব, সেই ভাবি মই দি আছিলোঁ। দি থকাৰ পিছত এদিন কি হ'ল, মই এনেকৈ ইউটিউবত স্ক্ৰল কৰি থাকোঁতে দেখিলোঁ অসমীয়া বোৱাৰী বা ছোৱালী লাইভ আহে। আৰু লাইভ অহাৰ কাৰণটো যেতিয়া গম পালোঁ যে লাইভ আহিলে এটা বস্তু হয় যে ছাবস্ক্ৰাইবৰ বাঢ়ে আৰু ৱাচ টাইমৰ বাঢ়ে। আচলতে আপোনালোকে ইউটিউব চেনেলটো খুলিলে গম পাব, আটাইতকৈ ডাঙৰ কথা হ'ল 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ৱাচ টাইম কমপ্লিট হ'লেহে ইউটিউব চেনেলটো মনিটাইজ হয়। তেতিয়া গম পালোঁ যে ইউটিউব চেনেলটো মনিটাইজ হ'বলৈ 1000 ছাবস্ক্ৰাইবটো হ'ব, কিন্তু ৱাচ টাইমটো নহ'ব। কাৰণ আমাৰ ভিডিঅ'নো কোনে চাই, ভিউজ নাই, আৰু কোনোবাই চাই যদি অকণমান সময় চাই স্কিপ কৰি চায়, তো 4000 ৱাচ টাইম কমপ্লিট হ'বলৈ বহুত বেছি প্ৰয়োজন। তেতিয়ালৈ মোৰ ছাবস্ক্ৰাইবাৰ হৈছিলে 400 যেতিয়া ছাবস্ক্ৰাইবাৰ হ'ল, মই গম পালোঁ যে মই লাইভ ষ্ট্ৰীম কৰিব পাৰোঁ। তেনেতে ভাবি মই প্ৰথমতে এদিন মই লাইভ ষ্ট্ৰীম অন কৰিলোঁ। প্ৰথম দিনা লাইভ ষ্ট্ৰীমত মানুহ একেবাৰে নাছিলে, হাজবেণ্ডে বহুত বেছি ছাপোৰ্ট কৰিলে। তাৰপিছত মই এনেকৈ লাইভ ষ্ট্ৰীম আহিবলৈ ল'লোঁ। লাইভ ষ্ট্ৰীম যেতিয়া মই এটা টাইমত আহিব ল'লোঁ, বহুত বেছি মানুহ হ'ল, আৰু ইমান ধুনীয়াকৈ মোৰ ৱাচ টাইমটো মানে প্লাছ হ'ল। এদিন মানে ৱাচ টাইমবিলাক একদম ধুনীয়াকৈ মোৰ প্লাছ হ'বলৈ ধৰিলে। বহুত সোনকালে ৱাচ টাইমটো প্লাছ হ'ল, আৰু 1000 ছাবস্ক্ৰাইবাৰ মোটামুটি 10 দিনৰ ভিতৰত মোৰ কমপ্লিট হৈ গ'ল। তেতিয়া মই বহুত বেছি সুখী হৈছিলোঁ। প্ৰথম যেতিয়া 1000 ছাবস্ক্ৰাইবাৰ হৈছিলে, বহুত বেছি সুখী হৈছিলোঁ, কি ক'ম আপোনালোকক মই বুজাবই নোৱাৰিম। তাৰপিছত যেতিয়া 1000 ছাবস্ক্ৰাইবাৰ হ'ল, তেতিয়া গম পালোঁ যে চেনেলটোৰ বহুত কাম বাকী থাকে। আচলতে চেনেলটো খুলিলেই নহয়, বহুত বেছি কাম বাকী থাকে। মই যিখিনি মোৰ অভিজ্ঞতা আজিলৈকে চেনেলটোত হৈছে, সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। বহুত ডাঙৰ ইউটিউবাৰ আছে, কিন্তু সিহঁতৰ হয়তো সিহঁতে ইউজ কৰিছে, কিন্তু মোৰ অভিজ্ঞতাখিনি আপোনালোকক জনাব বিচাৰোঁ। মোৰ যোনখিনি ফ্ৰেণ্ড আছে, সেইখিনিৰ ওচৰতে মোৰ অভিজ্ঞতাখিনি জনাব বিচাৰিছোঁ। তাৰপিছত কি হ'ল, ৱাচ টাইমটোৰ কাৰণে মই ডেইলি লাইভ ষ্ট্ৰীম আহিবলৈ ল'লোঁ এটা টাইমত। কিন্তু মই দিনটোৰ ভিতৰত এটা টাইমে আহোঁ, 1 ঘণ্টা বা 2 ঘণ্টা আহোঁ। অহাৰ পিছত মোৰ ৱাচ টাইমটো বহুত বেছি গ্ৰেইন হ'বলৈ ধৰিলে, তো মোৰ বহুত বেছি ভাল লাগিলে। তাৰপিছত মই ভাবিলোঁ, যিহেতু গম পালোঁ যে 1 ইয়াৰ হ'লে ৱাচ টাইমটো কাটিব, কিন্তু মোৰ 1 ইয়াৰ হোৱা নাছিল কাৰণে মোৰ দৌৰাদৌৰিকৈ ৱাচ টাইমটো প্লাছ হ'ল। হোৱাৰ পিছত চেনেলটো খোলাৰ পিছত মই কৈছোঁৱে বহুত কাম থাকে। প্ৰথম কামটো থাকে চেনেলটো খোলাৰ পিছত আপোনালোকে সেই কৰিব লাগিব, টু ষ্টেপ ভেৰিফিকেশ্যন কমপ্লিট কৰিব লাগে। সেইবিলাক মই নিজে ইউটিউবত চাই ধুনীয়াকৈ কৰিলোঁ। কৰাৰ পিছত এদিন মই এনেকৈ যিটো আশা কৰি আছিলোঁ, হয়, এদিন মোৰ 4000 ৱাচ টাইম কমপ্লিট এণ্ড 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল। সিদিনা মই বহুত বেছি সুখী হৈছিলোঁ,
কাৰণ মই চেনেলটো মনিটাইজৰ কাৰণে এপ্লাই কৰিব পাৰিম। এনেকুৱা সুখী হৈছিলোঁ যেতিয়া মই বহুত বেছি হাজবেণ্ডৰ ছাপৰ্টৰ কাৰণে মই বহুত সোনকালে মানে কি ৱাচ টাইমটো কমপ্লিট কৰিলোঁ। লাইভ ষ্ট্ৰীমত বেলেগ থাকক বা নাথাকক হাজবেণ্ডে বহুত ধুনীয়াকৈ ছাপৰ্ট কৰি বহুত আছিল। কাৰণ লাইভ ষ্ট্ৰীম কৰিলে আপোনালোকে জানে আত্মীয়তাই কিছুমানে ক'ব যে লাইভ ষ্ট্ৰীম কৰি থাকে, ঘৰৰ কাম বন সামৰি কৰোঁ নে নকৰোঁ সেইটো কোনো গম নাপায়, হয়তো হাৰিব পাৰে। সেইকাৰণে হাজবেণ্ডৰ পূৰা একদম ছাপৰ্টত মই 4000 যেতিয়া ৱাচ টাইম কমপ্লিট কৰিছিলোঁ আৰু মই তেতিয়া মনিটাইজ এপ্লাই কৰিছিলোঁ। কিছুমান মনিটাইজ এপ্লাই কৰাখিনি মই আপোনালোকক নিশ্চয় কেতিয়াবা দিম কেনেকৈ কৰিছিলোঁ। হাজবেণ্ডে মোক কৈছিলে তোমাক মই একোৱে শিকাই নিদিওঁ আৰু তুমি বেলেগৰ সহায় নল'বা, নিজে যিমানখিনি পাৰা কৰা। তাৰপিছত মনিটাইজ মই নিজে এপ্লাই কৰিছিলোঁ, বহুত ধুনীয়াকৈ এপ্লাই হৈছিলে, এবাৰতে মোৰ ধুনীয়াকৈ ছাকচেছফুল হৈছিলে। তাৰপিছত যেতিয়া মনিটাইজ কৰিলোঁ মোৰ এটা টেনশ্যন, মনিটাইজ কিছুমানে কয় কি 4 দিন বা 5 দিনতে এপ্লাই কৰাৰ পিছত আহে, মোৰ অহা নাছিল কাৰণ মই বহুত বেছি ভিডিঅ' দিছিলোঁ তেতিয়ালৈ। হয়তো তেতিয়া গম পালোঁ যে চালোঁ মই ভিডিঅ'বিলাক চব ধুনীয়াকৈ চাই ইউটিউবৰ তৰফৰ পৰা, সেইকাৰণে হয়তো অকণমান দেৰি হ'ল। 10 দিনৰ ভিতৰত যেতিয়া মনিটাইজ হৈছিলে মই বহুত বেছি সুখী হৈছিলোঁ, ইমান বেছি সুখী যে মই কি ক'ম আপোনালোকক বুজাব নোৱাৰিম। তাৰপিছত কি কৰিলোঁ লাহে লাহে মোৰ তাৰপিছত গম পালোঁ যে অকল মনিটাইজ হ'লে নহয়। ইমানখিনি কষ্ট কৰিলোঁ যেতিয়া গম পালোঁ যে ডলাৰ লাগে, $10 হ'ব লাগিব প্ৰথমতে। যেতিয়া মানে $10 হ'ব ইউটিউব চেনেলত মানে ষ্টুডিঅ'ত দেখাব ইউটিউব ষ্টুডিঅ'ত, তেতিয়া আপোনালোকে গুগল এডচেন্স পিন বুলি এইটো মানে এপ্লাই কৰিব লাগে। এইটো এপ্লাই কৰোঁতে এটা এডচেন্স একাউণ্টো বনাব লাগে। সেইখিনি মই সকলোখিনি যিমানখিনি অভিজ্ঞতা হৈছে মই আপোনালোকক যদি লাগে তেতিয়াহ'লে নিশ্চয় দিবলৈ চেষ্টা কৰিম। আজি মই জনাইছোঁ মোৰ সফলতাৰ বিষয়ে। তাৰপিছত যেতিয়া গুগল এডচেন্স মই $100 কমপ্লিট হৈছিলে, লাইভৰ তৰফৰ পৰা মই বহুত বেছি ছাপৰ্ট পাইছিলোঁ, যাৰ কাৰণে মোৰ জল্দি অন্ততঃ মাত্ৰ 10 দিনৰ ভিতৰত মই $10 কমপ্লিট কৰিছিলোঁ। $10 যেতিয়া কমপ্লিট কৰিছিলোঁ তেতিয়া মই গুগল এডচেন্সৰ কাৰণে এপ্লাই কৰিছিলোঁ। আৰু গুগল এডচেন্সৰ যেতিয়া মই এপ্লাই কৰিছোঁ মই ঘৰৰ এড্ৰেছ দিছিলোঁ, তো মোৰ ঘৰৰ এড্ৰেছত এইখন আহিছিলে। যেতিয়া আহিছিলে মোৰ পোষ্ট অফিচত মোৰ দেওৰ এজনে কাম কৰে, দেওৰজনে মোক ফোন কৰি জনাইছিলে যে তোৰ গুগল এডচেন্স পিন আহিছে, কি কৰিম? মই বোলো লগে মই ক'লোঁ কি তই মোক ভিডিঅ' বনাই দি দে, কাৰণ ভেৰিফাইৰ কাৰণে এটা কোড থাকে, যিটো কোড আপোনালোকে এটা কোড থাকে, এইটো কোড থাকে যিটো কোড আপোনালোকে ভেৰিফাই কৰিব লাগিব। সেইকাৰণে মই ক'লোঁ তই দে, তাৰপিছত মই যেতিয়া ঘৰত যাম সেইটো আনি আপোনালোকৰ কাৰণে মই ভিডিঅ' বনাম। সেইবাবে মই আজি ভিডিঅ'টো বনাবলৈ দেৰি হ'ল, কিন্তু মোৰ গুগল এডচেন্স পিন আহিবলৈ মোটামুটি 20-25 দিন হৈ গ'ল দেই। আচলতে মই ঘৰত আছিল কাৰণে মই আনিব পাৰিছিলোঁ, ঘৰলৈ যোৱাৰ পিছত আনিলোঁ। তেতিয়া মই ইমান বেছি সুখী হৈছিলোঁ যে কি ক'ম আপোনালোকক বুজাব নোৱাৰিম। তাৰপিছত মই যেতিয়া ভেৰিফাই কৰিলোঁ একাউণ্টটো, এইটো নাম্বাৰটো মই ভেৰিফিকেশ্যন কৰি দিলোঁ, বহুত বেছি সুখী হ'লোঁ। তাৰপিছতে গম পাইছোঁ এতিয়া গুগল এডচেন্সত যেতিয়ালৈ মানে $100 কমপ্লিট নহয় তেতিয়ালৈ ফাৰ্ষ্ট পে'মেণ্ট নাহে। তো মই যিমানখিনি পাৰোঁ ভিডিঅ' দি যাম আপোনালোকৰ বাবে, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব, বহুত বেছি সুখী হ'ম, মৰম দিব, আশীৰ্বাদ দিব বুলি আশা কৰিছোঁ। আৰু এইটো আহাৰ আটাইতকৈ সুখী হৈছিল মোৰ হাজবেণ্ড, কাৰণ কি ক'ম আচলতে তেওঁ বহুত বেছি সুখী হৈছিল। তেওঁৰ ছাপৰ্টৰ কাৰণে এইখন মোৰ হাতত আহি পৰাৰ লগে লগে মই ইমান বেছি সুখী হৈছিলোঁ। কাৰণ যেতিয়া ইউটিউব জাৰ্নিটো কৰা হয় ন, প্ৰথম পোষ্ট অফিচে ইউটিউবৰ পৰা এইটো বস্তু আহে। এইটো বস্তু অহাৰ লগে লগে কাৰণো ভাল নালাগিব, এইখন কাগজৰ কাৰণে কোনেনো ইউটিউব চেনেল খুলিলে মানে আশা কৰি নাথাকে। তো এইখন পালোঁ, মই বহুত বেছি সুখী হ'লোঁ। আপোনালোকৰ লগত মই এই জাৰ্নিটো শ্বেয়াৰ কৰিলোঁ। কেতিয়াবা আকৌ ভালকৈ এই জাৰ্নিটো আপোনালোকক যদি লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰিম। আচলতে এতিয়া $100 হ'লে মই ফাৰ্ষ্ট পে'মেণ্টটো পাম, তেতিয়া আপোনালোকৰ লগত মই আকৌ কথা পাতিম। এনেকৈ মাজে মোৰ চেনেলত ব্লগ আহে আৰু লগতে মোৰ ৰেচিপি ভিডিঅ' আহে আৰু মই শ্বৰ্টবিলাকো দিওঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাবচোন, যদি চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব।